Hai Poli. An, mau deh ya seperti apa nan? Ayah sama Poli ya. Ayah san di lade. Lagat kiri saya Poli. Ring papa. Ring papa iya ring papa di kiri su. Apa Poli siapa nama apa kalau lag? Dua kap di lade? Mau kan? Oh. Ring papa mau kham na toh khabi? Dua ham. Dua. Tengah toh kham. Kemana kemana sa? Itu sa khai thaku. Aru kotha olosona koi thaku. Adi kiba ada kotha khub monot jur ke monot poi ase mane. Keno ka kotha? Khub jur ke monot poi ase kotha tu. Poliya banai dia sa kapu khai thaku no. Kotha tu pati thaku. Nane bro? Wah, cukup dunia mana sih polia sakap, polia, bal beli kok lagi uno, polia sakap cukup dunia ke mana sih, itu kiko? Ring papa. Itu, ring papa, ring papa, kok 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 cukup modal sih, bahasa apa dani sih, kiki sih uno poli, logor ya, mah ya. Tuloki mukti deh, ketui mukti. Tuloki lebar ketui mukti. Ah iya. Hai bye kau deh. Nah bye bye kau deh, bye bye kau deh. Bye. Mana adit poli makor datobi. Makor teh datobi kok video teh dia ngasih lu kan? Dia sih lu. Datob pun gila gulir sih. Tapi pas itu adi aku datobi tuh hol. Karena mau ahi palu. Wah pas itu poli maka sakon bona bona wile bisonal luti kai po yese bisonal luti kai po yese karna polia sakap bona dila mau bona wula monogul mau bona wula monogul polia bona dila dunia sako enake ghor bohi thaki kotha bota pati phuti pata kori khub bhal lage kintu moi iyat agot kolu ki আদি একদম সাংঘাতিক ভাবে কথা এটা মনলৈ আহি আছে কথাটো ঠিক মানে এনে ধৰণৰ কিছুমান মানুহে যে খুব অহংকাৰ কৰে গৌৰৱ কৰে অহংকাৰ ডুবি থাকে ফুলি থাকে নহয় নহয় যে মানুহ এটাক নামাতিবই মানুহটো গাত গা লাগি গ'ল মাৰ খান দিয়ে এনে ধৰণৰ কিছুমান মানুহৰ কথা মনলৈ আহিলাম দেখো দেখি পেলাই কেতিয়াবা বেয়াও লাগে তেনেকুৱা মানুহবিলাক দেখিলে কিয় মাত এটা দিবলৈও টান পায় আচলতে কিছুমান মানুহে কিয় অহংকাৰ কৰে কিয় ইমান অহংকাৰ কৰে তেওঁ নাজানে নেকি আজি তেওঁ মাটিৰ ওপৰত আছে বা আজি আমি মাটিৰ ওপৰত আছোঁ কাইলৈ যে আমাৰ ওপৰত মাটি থাকিব কি কথাটো জানা নাই আজি যি লৈ অহংকাৰ কৰি আছে পৃথিৱীত থাকি যেনেধৰণে অহংকাৰ কৰি আছে কাইলৈ তেওঁ ঢুকাই যাব সেই অহংকাৰ কি হ'ব তেওঁ কাইলৈ নাইকিয়া হৈ যাব সেই তেওঁ অহংকাৰ গৌৰৱবিলাক কি হ'ব গতিকে এই কথা তেওঁলোকে জানি লোৱা উচিত তেওঁলোকে জানিবলগীয়া কথা যিসকলে অহংকাৰ কৰি ফুটনি কৰি ঘূৰি ফুৰে মানুহক মানুহ বুলি নাখাতে তেওঁলোকে এই কথাখিনি জানি লোৱা উচিত যে বয়সে নহয় অভিজ্ঞতাই মানুহক ডাঙৰ কৰি তোলে বয়সত ডাঙৰ হ'লে নহ'ব জ্ঞান লাগিব অভিজ্ঞতা লাগিব তেতিয়াহে মানুহ ডাঙৰ হয় তুমি ডাঙৰ হৈ গ'লা ধন সম্পত্তি দেৰি হৈ গ'ল গতিকে এই স্বভাৱ অহংকাৰ যিটো স্বভাৱ ফুটনি মৰা যিটো স্বভাৱ এই স্বভাৱ ত্যাগ কৰি আজি ত্যাগ কৰক আৰু মানুহৰ লগত মিলি থাকিবলৈ চেষ্টা কৰক হাঁহি ধেমালি ফূৰ্তি মাজে মিলি থাকক সকলোৱে ভাল পাব সকলোৱে মৰম কৰিব আপোনাক ধন্যবাদ আদিলৈ ৰাখিলোঁ জয় অসম
ভিডিওটো যদি ভাল লাগে সাবস্ক্রাইব এটা কৰিব নাপা হইব লাইক এটা কিন্তু কৰিব দেই বাই বাই টাটা।